Kangkan Guwahati eta jitu video amar fitor interior bole noko dukana bhitor jibur amar bostu ase ba amar frontot keneke apnaloke khumabo liftor pra ahi direct apnalokor amar ekhon hoise entrance khon Kangkan Dhemaji bole likhi thua ase aru eti ekebare amar bondho kora homoy hekane bondho korar homoyot moi dekhoi diu manu thakile okomon video koribolu holo khubidha hoy আৰু এবৰ গুটেখিনি আমাৰ ডেকোৰেশ্যন ইয়াত যিমানখিনি ফুল দেখি পাব আপোনালোকে গুটেখিনি নেচুৰেলি ফুল হয় কোনো প্লাষ্টিক আমি ইয়াত ব্যৱহাৰ কৰা নাই কোনো প্লাষ্টিক বা আৰ্টিফিচিয়েল ফুল নহয় গুটেখিনি আমি যেনেকৈ সেলফত কাপোৰবোৰ ৰাখিছোঁ অলপ ধুনীয়াকৈ এটা হেৰি ভিডিঅ' বনাই দিছোঁ যাতে আপোনালোকৰ আহি খপকৈ আপোনালোকে দেখা পায় আৰু এইফালে আমাৰ চাহপাত থৈ দিছোঁ ইয়াতে কোনোবা যদি প্ৰয়োজন হয় লৈও যায় আৰু এই সেলফত যিমানখিনি দেখা পাইছে আপোনালোকে গোটেইখিনি মুগা আৰু কাংকান ধেমাজি যেতিয়া আহিলেও আপোনালোকে হয়তো মন পচন্দ নহ'ব পাৰে কিন্তু মুগাৰ কাপোৰ সদায় এভেইলেবলকৈ থাকিব আৰু দেখা পাব আপোনালোকে গোটেইখিনি মুগা আৰু আহি ইয়ালৈকে মুগা এইবোৰ হৈছে হোৱাইট টোচ ফেলে হৈছে ডাইটোস ফেলে হৈছে গোল্ডেন টোস এইবোৰ গোটেইখিনি অৰিজিনেল ফ্লাৱাৰ হয় আৰ্টিফিচিয়েল এটাও নাই ইয়াত গোটেইখিনি সৰু সুৰা খুচুৰা বস্তুবোৰ আছে যেনেকৈ দুপাত্তা ৰিবি শ্বল ডাইনিং মেট মিচিং পটি আৰু এইফালে হৈছে আমাৰ পিয়নুনি আৰু এইফালে হৈছে আমাৰ চাংঘৰখন চাংঘৰৰ ওচৰ পাজৰেও কাপোৰ আছে বাৰু এইফালে হৈছে গামোচা অৰ্ডাৰী আৰু মিচিং কাপোৰো আছে মিচিং কাপোৰ থোৱা ঠাইডোখৰ আমি অকণমান চেঞ্জ কৰি দিছোঁ আৰু কোনোবা যদি আপোনালোকে আমাৰ কাংকান গুৱাহাটীলৈ আহিব বিচাৰে আপোনালোকে 9101114657 এই নম্বৰত আমাক যোগাযোগ কৰিব পাৰিব আৰু ধেমাজিটো গৈ নিজৰ মন পচন্দৰ কাপোৰ ল'ব পাৰিব আৰু ডিব্ৰুগড়টো ল'ব পাৰিব আৰু আমাৰ গুৱাহাটীৰ বিপণীখন হৈছে বেলতলা ৱাৰলেছ কেফ চিৰিজ এছ অপজিট ট্ৰিনিটি স্কুৱেৰ ছেকেণ্ড ফ্ল'ৰ আৰু ধেমাজিত হৈছে চকীত হাউচৰ সন্মুখত ৰাজ হোটেলৰ কাষত গ্ৰাউণ্ড ফ্ল'ৰ ফাৰ্ষ্ট ফ্ল'ৰ
and second floor ekeloke tinikhon amar ta aru dibrugot apnar hoise akhomi hango milan nagor opposite